কিন্তু হয়েছে এবং তার মোবাইল আছে আপনার সাথে আমি দিব হয়েছে বাঢ়ি যায় আন্তর্জাতিক নারী দিবস আমি যোৰহাট জিলা লেখিকা সমাৰোহ সমিতি নবীন বৰদলৈ মহিলা কোষ আৰু জালুকনীবাৰী শাখা লেখিকা সমাৰোহ সহযোগত আমি জালুকনীবাৰী চৰকাৰী নিম্ন বুনিয়াদী বিদ্যালয়ত আমি অনুষ্ঠিত কৰিলোঁ। আমি নাৰীৰ সবলীকৰণ, নাৰীৰ বৈষম্য বলি হোৱাৰ অন্তৰালত যি আমাৰ সমাজতান্ত্ৰিক ব্যৱস্থা, পুৰুষতান্ত্ৰিক ব্যৱস্থা, এই সকলোৱে হৈ আগবাঢ়ি যাবলৈ নাৰীক মানসিকভাৱে যি সবলতাৰ প্ৰয়োজন সেই বিষয়লৈ বক্তৃতা প্ৰদান কৰিলে অসম মহিলা বিশ্ববিদ্যালয়ৰ অধ্যাপিকা মহাশ্বেতা দেৱীয়ে আৰু বিশেষভাৱে আমন্ত্ৰণ কৰি অনা কনকলতা দত্তই বিশেষভাৱে এই বিষয়ত বক্তব্য আগবঢ়ালে। তদুপৰি নবীন বৰদলৈ মহাবিদ্যালয়ৰ অধ্যক্ষ উৎপল বৰদলৈয়ে সভাখন উদ্বোধন কৰি আমাক কৃতাৰ্থ কৰিলে। এই সুযোগতে মই এই সকলোলৈকে যিসকল ডক্টৰ নবীন বৰদলৈ মহাবিদ্যালয় মহিলা কোষ তথা আভ্যন্তৰীণ মান নিৰূপণ কোষৰ সহযোগত যোৰহাট লেখিকা সমাৰোহ সমিতি আৰু জালুকনীবাৰী শাখা লেখিকা সমাৰোহ সমিতিৰ সৌজন্যত আমি যি আন্তৰ্জাতিক নাৰী দিৱস উদযাপন কৰিছোঁ তাৰ বাবে মই সকলো বিশ্বৰ সকলো নাৰীলৈকে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই এইটো কথাই ক'ব বিচাৰোঁ নাৰী দিৱসৰ প্ৰাক্ষণত যে নাৰীৰ যি সম অধিকাৰ, লিংগ বৈষম্য, নাৰীৰ যি অৰ্থনৈতিক স্বাৱলম্বিতা, এই সকলোবিলাক কথাত যাতে নাৰী কোনোখিনিতে পিছপৰি নৰয় তাৰ প্ৰতি আমি এনেধৰণৰ সজাগতামূলক অনুষ্ঠানবিলাকৰ জৰিয়তে সকলো ধৰণৰ নাৰীক আমি উৎসাহ আৰু উদ্দীপনা যোগাটোৱে। নমস্কাৰ, আজি আমি ডাক্টৰ নবীন বৰদলৈ মহাবিদ্যালয় যোৰহাট লেখিকা সমাৰোহ সমিতি জালুকনীবাৰী লেখিকা সমাৰোহ সমিতিৰ তিনিওটা গোটৰ যুটীয়া উদ্যোগত আন্তৰ্জাতিক নাৰী দিৱস উদযাপন কৰিছোঁ জালুকনীবাৰী প্ৰাথমিক বিদ্যালয় প্ৰাংগণত। আচলতে এই দিনটো সঁচাকৈ আমাৰ কাৰণে খুবেই মহত্বপূৰ্ণ, কাৰণ প্ৰকৃতি আৰু পুৰুষ আৰু নাৰী দুয়ো দুয়োৰে সহচৰ, আৰু সমাজখন চলিবৰ কাৰণে আচলতে দুয়োটা শক্তিৰ সহযোগিতা অত্যন্ত প্ৰয়োজনীয়। আৰু সেই কথাখিনি বিচাৰ কৰিবৰ কাৰণেই আমি এনেধৰণৰ অনুষ্ঠানৰ পোষকতা কৰোঁ, আৰু আজি আমাৰ আয়োজনৰ উদ্দেশ্যও সেয়াই। গতিকে আন্তৰ্জাতিক নাৰী দিৱসৰ যোগেদি আমি আমাৰ অসম, ভাৰতবৰ্ষ তথা বিশ্বৰ প্ৰতিগৰাকী নাৰীলৈ শুভকামনা জ্ঞাপন কৰিছোঁ যে এনেকুৱা ধৰণৰ বিশেষ দিন উদযাপনৰ প্ৰয়োজনীয়তা যাতে নাহক, কাৰণ আমি নাৰী পুৰুষৰ পাৰ্থক্য অনুভৱ কৰাৰ কাৰণেই হয়তো আজিৰ দিনটোত আমি নাৰী দিৱস উদযাপন কৰিব লগা হৈছে। গতিকে অতি সোনকালে আমি সকলোৱে একেলগে সমানভাৱে সকলো ক্ষেত্ৰত যাতে আগুৱাই যাব পাৰোঁ, নাৰী দিৱসৰ প্ৰয়োজনীয়তা যাতে আৰু কোনোদিনেই নাথাকে, তাৰ কামনা কৰিছোঁ।